অসমবাসীর বাবে ভাল খবর কিন্তু প্রত্যেক গরাকি মহিলার ব্যাংক অ্যাকাউন্টত সোমাই যাব 10,000 কোটি টাকা। মই অসমবাসী রাজু জানাইছো বিগ ব্রেকিং নিউজ। কিন্তু আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে কিবা এটা গুৰুত্বপূৰ্ণ আপডেট মুকলি হৈছে। আপুনি কেনেকুৱাকৈ কৰিব আবেদন, লগতে কোন কোন পৰ্যায়ত আপুনি আবেদন কৰিব পাৰিব সবিশেষ জানিব পাৰিব ভিডিঅ'টোৰ জৰিয়তে। লগতে কোন কোন মহিলাসকলক চৰকাৰে প্ৰদান কৰিব টকা, ইয়াতে চাওক যোগ্যতাৰ চৰ্তসমূহ। তলত সম্পৰ্ক দি আছে মহিলা আত্মসহায়ক গোটৰ সক্ৰিয় সদস্য যিগৰাকী আছে সেইসকল ব্যক্তিৰ বাবে কেইবাটাও নিয়ম জাৰি কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা। ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত পুঞ্জভুক্ত হ'ব লাগিব আপোনাৰ লগতে আধাৰ সংযুক্ত ছেভিং বেংক একাউণ্ট হ'ব লাগিব। যদি আপোনাৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক আছে তেনে ক্ষেত্ৰত কিন্তু আপুনি টকাটো লাভ কৰিব। আৰু যদি এতিয়ালৈকে আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক কৰা নাই অতি শীঘ্ৰেই আপুনি এইকেইটা কাম কৰি ৰওক। লগতে আত্মসহায়ক গোট, ফেডাৰেশ্যন, বেংক আদিৰ পৰা পূৰ্বে গ্ৰহণ কৰা ঋণ পৰিশোধ কৰা মহিলা, এই ক্ষেত্ৰত 2011 চনৰ পূৰ্বে মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠানৰ পৰা ঋণ লোৱাসকল ডিফল্টাৰ বুলি গণ্য কৰা নহ'ব। আৰু নিম্ন এটা উপাৰ্জন সৃষ্টিকাৰী কাৰ্যকলাপত নিজে জড়িত হৈ থাকিব লাগিব আৰু নিজে উদ্যোগৰ সন্দৰ্ভত এক ব্যৱসায়িক পৰিকল্পনা থকা হ'ব লাগিব। আপুনি কি ব্যৱসায় কৰিব সেয়াৰ কিন্তু আপোনাৰ নিজৰ একা, যিকোনো ধৰণৰ আপুনি ব্যৱসায় কৰিব সেইকণ ব্যৱসায়ৰ পৰিকল্পনাটো নিশ্চয় আপোনাৰ থাকিব লাগিব। লগতে বৰ্তমান 3টাতকৈ অধিক সন্তান নথকা মহিলা হ'ব লাগিব আৰু সাধাৰণ লগতে অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰত বৰ্তমান 4টাতকৈ অধিক সন্তান নথকা মহিলা, অনুসূচিত জনজাতি আৰু অনুসূচিত জাতি, মৰাণ আৰু মটক চাহ জনজাতিৰ ক্ষেত্ৰত, বিদ্যালয়ত অধ্যয়নৰত কন্যা সন্তানৰ মাতৃ আৰু অমৃত বৃক্ষ আন্দোলন সময়ত ৰোপণ কৰা বৰ্তমান জীৱন আৰু বৰ্ধিত গছপুলিটো অধিক হ'ব নহ'লে আপুনি যদি যিখন গছপুলি ৰোপণ কৰিছিলে, যদি আপুনি গছপুলিটো ৰোপণ কৰিছে তেন্তে কিন্তু আপুনি লাভ কৰিব এই 10,000 কোটি টকা। তাৰপিছত নিৰীক্ষণ আৰু ৰূপায়ণসমূহ ইয়াতে তলত সম্পূৰ্ণকৈ বিস্তাৰিতভাৱে দিয়া আছে। জিলা পৰ্যায়ত নিম্নলিখিত সদস্যসকলক লৈ গঠিত নিৰীক্ষণ সমিতিয়ে আঁচনিৰ ৰূপায়ণ নিৰীক্ষণ কৰিব। অভিভাৱক মন্ত্ৰী, অধ্যক্ষ আৰু জিলা আয়ুক্ত, সদস্য সচিব, বিধায়কসকল সদস্য, লগতে মুখ্য কাৰ্যবাহী বিষয়া, জিলা পৰিষদ আৰু প্ৰকল্প সঞ্চালক আৰু DRDA সদস্য, লগতে জিলা প্ৰকল্প প্ৰবন্ধক ASR LM সদস্য আৰু মুখ্য জিলা প্ৰবন্ধক সদস্য আৰু 3গৰাকী সদস্য ৰাজ্য চৰকাৰৰ দ্বাৰা মনোনীত কৰা হ'ব। আৰু অসমৰ ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান জিলা প্ৰকল্প প্ৰবন্ধকে যোগ্যত জিলা হিতাধিকাৰীৰ তালিকাত সমিতিয়ে অনুমোদন জনাব। হয় বন্ধুবান্ধৱসকল, আপোনালোকে নিশ্চয় সম্পৰ্কে জানিলে আপোনালোকৰ এইখন কেইটামান পৰ্যায়ত ভেৰিফিকেশ্যন হ'ব। ভেৰিফিকেশ্যন হোৱাৰ পিছত আপোনাৰ কিন্তু এখন নতুন তালিকা প্ৰকাশ পাব আৰু তালিকাটো প্ৰকাশ পোৱাৰ পিছতে কিন্তু চৰকাৰে আপোনাক টকাটো প্ৰদান কৰিব। চকীয়ত সম্পৰ্কে দি আছে 39 লাখ মহিলাক আত্মসহায়ক গোটৰ সদস্যৰ সহায় কৰিব এইবাৰ চৰকাৰে। আৰু বছৰি ন্যূনতম 1 লাখ টকাৰ উপাৰ্জনেৰে প্ৰতিগৰাকী গ্ৰাম্য ক্ষুদ্ৰ উদ্যোগী হিচাপে প্ৰতিষ্ঠিত কৰা লক্ষ্য লৈছে এইবাৰ অসম চৰকাৰে। আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। আপোনালোকে নিশ্চয় সম্পৰ্কে জানিলে কোনকেইটা আঁচনিৰ জৰিয়তে আপুনি টকা লাভ কৰিব। আৰু লাখপতি বাইদেউ, এতিয়া আপুনি লাভ কৰিব 10,000 কোটি টকা। চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। যদি আপোনাৰ আত্মসহায়ক গোট আছে তেনে ক্ষেত্ৰত আপোনাৰ কেইবাটাও নথি প্ৰয়োজন হ'ব। কি কি নথি লাগিব নিশ্চয় যদি আপুনি কমেণ্ট কৰে নেক্সট ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণকৈ জনাম। আপোনালোকে এইকেইটা নথি সম্পূৰ্ণকৈ ৰেডি কৰি ৰাখিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পৰ ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।